মাগির পৰা একদম পুৰা এইফালে তেলিয়া গাঁও, ঢলা বস্তি, মিৰি পথাৰ হৈ দয়ং একদম এতিয়া ঢলাগুৰি বাগান হৈ এতিয়া চেচাবিল এক নং মুখুটি হৈ এতিয়া বগীঢলা আছৈ ল'বগৈ। আৰু বহুত অসুবিধা হয় মানুহৰ, সততামান আছে যাওঁতে বহুত অসুবিধা, ঘৰ দুৱাৰ ভাঙি ঘৰ দুৱাৰ ভাঙে আৰু খেতি পথাৰ নষ্ট হৈ আছে। বহুত কাম কৰিবলৈ যোৱা মানুহ অসুবিধা হয়, হয় বহুত অসুবিধা হয় কাম কৰা মানুহৰ, বিশেষকৈ মহিলা মানুহকেইটা খুব অসুবিধা হয়, দৌৰিব নোৱাৰে বগানত ইফালে সিফালে, মানে দিন দুপৰতে হাতী পিট পৰে, হয় দিন দুপৰতে, এতিয়া অলপতে চাব পাব, এতিয়া আৰু হাতী ঘূৰি আহিব। এই বন বিভাগৰ লোক আহিল নাই? অহা নাই, এতিয়া এদিনাখন ফোন কৰিছোঁ, ফোন ৰিচিভ কৰা নাই নেকি। চৰকাৰে কি আপোন, চৰকাৰে আৰু কি অসুবিধা, এতিয়া আৰু আমাৰ ইমান অসুবিধা হৈছে, চৰকাৰে একোৱে হেৰি কৰি ইয়াত লাইট চাইট দিব লাগে, মানুহকেইটাক লাইটো নিদিয়ে, এনেকুৱা হয় বহুত অসুবিধা হয়। দৈনিক মানে হাতী মানুহৰ সংঘাত ডেইলি হৈ থাকে, ডেইলি হৈ থাকে, আৰু পূজা দিনাতো মানুহ এই বহিলা চাহ বাগিচাত মাৰিলে মহিলা মানুহকেইটা, এনেকুৱা হয়, ইয়াতেও বহুত অসুবিধা হয়, হাতী খুব ওলায় একদম, ইমান ভয় লগা আৰু।